চিকিৎসক সকল সাবধান, হলিডে প্যাকেজৰ দাবত চিকিৎসকক প্ৰবঞ্চনা। মহানগৰীত সক্ৰিয় প্ৰবঞ্চক চক্ৰ, বিলাসী হোটেলৰ পৰা চলে প্ৰবঞ্চক চক্ৰৰ কাম, বিদেশত অবসৰ বিনোদনৰ প্ৰলোভনেৰে ধন লুট, বশিষ্ঠ থানৰ বাহিৰত এনেদৰে গোট খাইছে 19 জনকৈ লোক। এয়া কোনো সজাতি দলৰ প্ৰতিনিধি নহয়, এই আটাইকেইজন হৈছে বহিৰাজ্যৰ পৰা আহি প্ৰবঞ্চনা চলাই থকা চক্ৰৰ সদস্যহে। নিশা মেট্ৰ হাস্পতালৰ কেইজনমান চিকিৎসকৰ অভিযোগৰ ভিত্তিত বশিষ্ঠৰ হোটেল গ্ৰীণউডৰ পৰা 7টা প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। এই প্ৰবঞ্চককেইটাৰ স্বীকাৰোক্তিৰ ভিত্তিত পল্টন বজাৰৰ হোটেল মা কামাখ্যাৰ পৰা গ্ৰেপ্তাৰ কৰে আন 12টা প্ৰবঞ্চকক। চক্ৰটোত আছে এগৰাকী যুৱতী। এই অভিযানত জব্দ 23টাকৈ মোবাইল ফোন, 4টাকৈ চুৱাইপ মেচিন, 2টা লেপটপ আৰু বিভিন্ন প্ৰতিষ্ঠানৰ পৰিচয় পত্ৰ। তেওঁলোক টোটেল 18 গৰাকী মেইল আৰু এগৰাকী ফিমেইল, টোটেল 19 গৰাকী। আৰু তেওঁলোকৰ ঘৰ বিভিন্ন জেগাত, দিল্লীৰ আছে, ঝাৰখণ্ডৰ আছে, গোৰখপুৰৰ আছে, পাটনাৰ আছে, বিহাৰৰ আছে, বেগুচৰাইৰ আছে, বিভিন্ন জেগাৰ পৰা তেওঁলোক আহি তাত গোট খাইছে। আৰু কিছুমান আইডেণ্টি কাৰ্ড আমি তেওঁলোকৰ পৰা পালোঁ, য'ত 2টা অৰ্গেনাইজেশ্যনৰ আইডেণ্টি কাৰ্ড আছে, মানে ছেইম মানুহৰে 2খন আইডেণ্টি কাৰ্ড আছে বেলেগ বেলেগ অৰ্গেনাইজেশ্যনৰ। আৰু গোটেই বস্তুটো আমি চালি যাই চাই দেখিলোঁ, তেওঁলোকৰ পজেশ্যনৰ পৰা আমি 4টা চুৱাইপ মেচিন পাইছোঁ, 23টা মোবাইল আমি জব্দ কৰিছোঁ, আৰু কিছুমান অলৰেডি মানুহে পইচা দিয়া আমি কাৰ্ড কিছুমান পাইছোঁ। কিদৰে চলাইছিল প্ৰবঞ্চনা? ৰিচ কাৰ্লটন হোটেল আৰু ৰিজৰ্টৰ নামত চলাইছিল প্ৰবঞ্চনা, ক্লাব ভিষ্টানা ভেকেশ্যনৰ নামতো চলাইছিল প্ৰবঞ্চনা, নিৰ্দিষ্ট ব্যক্তিক ফোনযোগে দিয়ে আকৰ্ষণীয় বিদেশ ভ্ৰমণৰ প্ৰস্তাৱ, কমপ্লিমেণ্টাৰী লাক্সাৰী হলিডে অফাৰ আছে বুলি মাতে গ্ৰাহকক, গ্ৰাহকৰ পৰা পেকেজৰ নামত দাবী কৰে ধন। সোধপোছ কৰাৰ পাছত গম পোৱা গ'ল যে তেওঁলোক এটা ৰিচ কাৰ্লটন বুলি হোটেল এণ্ড ৰিজৰ্ট, এই অৰ্গেনাইজেশ্যনটোৰ নামত তেওঁলোকে বিভিন্ন ডকুমেণ্ট প্ৰিণ্ট আউট কৰি গিফ্ট ভাউচাৰ বনাই বিভিন্ন মানুহৰ পৰা তেওঁলোকে ফোন কৰি কৰি তেওঁলোকক মাতে, আৰু মাতি পেলাই তেওঁলোকে তাৰ পৰা তেওঁৰ পৰা পইচা লয় আৰু তেওঁলোকক কুপন দি দিয়ে, এনেকুৱা কুপন দি দিয়ে, হলিডে কুপন। আৰু এই হলিডে কুপন কুপনবোৰ কিমান অথেণ্টিক বা কিমান, এইবিলাক আমি তেতিয়ালৈকে জনা নাছিলোঁ। দলটোৱে অসমৰ 10 গৰাকী গ্ৰাহকক চলাইছে লুণ্ঠন, এগৰাকী গ্ৰাহকৰ পৰা প্ৰায় 22,000 পৰ্যন্ত লৈছিল ধন, সেই ধন জমা হোৱা নাই ৰিচ কাৰ্লটন আৰু ক্লাব ভিষ্টানা ভেকেশ্যনৰ একাউণ্টত। ইন দি মিন টাইম আমি তেওঁলোকৰ একাউণ্টটো ভেৰিফাই কৰিছোঁ, কিন্তু সেই একাউণ্টটোত তেওঁলোকৰ পইচা নাই, যিটো একাউণ্টত তেওঁলোকৰ ৰিচ কাৰ্টন বুলি যিটো একাউণ্টত পইচাটো থাকিব লাগে তাত মাত্ৰ 116 টকা আছে। এতিয়া পইচাটো ক'ত গ'ল আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত আমি উলিয়াব পাৰিম, কিন্তু প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যনত আমি গোটেই কথাটোৱে জানিব পাৰিছোঁ যে এইটো এটা ডাঙৰ প্ৰবঞ্চক গ্ৰুপ। মহানগৰীৰ চিকিৎসকসকলক টাৰ্গেট কৰি লৈছে চক্ৰটোৱে। প্ৰবঞ্চক চক্ৰৰ ফোনবুকত আছে মহানগৰীৰ বিখ্যাত চিকিৎসকৰ নাম, যিকোনো মুহূৰ্তত প্ৰবঞ্চনাৰ বলি হ'ব পাৰে চিকিৎসকসকল। তেওঁলোকৰ হাতত আমি এখন ফোনবুক পাইছোঁ, এই ফোনবুকখনত বিভিন্ন মানুহৰ ফোন ইয়াত লিখা আছে আৰু মেক্সিমাম ফোন নাম্বাৰ ডক্টৰৰ ফোন নাম্বাৰ। আমি যিখিনি ফোন নম্বৰ আমি ইয়াত চাইছোঁ যে নাম লিখা আছে আৰু ডক্টৰৰ ফোন নাম্বাৰ হয়, গতিকে এই গোটেই কথাখিনিৰ পৰা আমি এটা আমি পতিয়ন গৈছোঁ যে তেওঁলোকে এই ফোন নাম্বাৰবোৰ বিভিন্ন চ'ৰ্চৰ পৰা তেওঁলোকে কালেক্ট কৰিছে আৰু কৰি সেই ফোন নম্বৰবোৰত তেওঁলোকে কল কৰে, কল কৰি পেলাই তেওঁলোকৰ পৰা মানে হলিডে গিফ্ট কাৰ্ড, মানে বাহিৰত যাবলৈ যিটো আমি হলিডে মানে কমপ্লিমেণ্টাৰী হলিডে গিফ্ট কাৰ্ড দিয়াৰ নামত তেওঁলোকৰ পৰা বিভিন্ন মানুহৰ পৰা পইচা সংগ্ৰহ কৰি আছে। গ্ৰেপ্তাৰ কৰা প্ৰবঞ্চক চক্ৰৰ সৰহসংখ্যকৰ ঘৰ দিল্লী, ঝাৰখণ্ড আৰু বিহাৰত। বিগত 4-5 দিন ধৰি পল্টন বজাৰৰ মা কামাখ্যা হোটেলত বাহৰ পাতি আছিল দলটো। বুধবাৰে এটা 7-জনীয়া দলে আহি বাহৰ পাতিছিল বশিষ্ঠৰ গ্ৰীণউড হোটেলত। ইতিমধ্যে দলটোক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে।
জিতু কুমার দাস আর কঙ্কন ডেকার রিপোর্ট এনবি নিউজ। এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।